যিটো লছ আমি পালো যি অসমে পাইছে সেইটো কোনো পুৰাব নোৱাৰে সেইটো মই জানো কিন্তু সেই মানুহজন জীয়াই থাকোঁতে বহুতে সমালোচনা কৰিছিলে বহুতে মৰম দিছিলে কিন্তু সকলোৰে মৰম তেওঁ যোৱাৰ পিছত আমি দেখিবলৈ পালো যিয়ে সমালোচনা কৰিছে তেওঁ মৰম কৰিব ধৰিলে মানুহজনে এনেকুৱা কোনো বেয়া পাব নোৱাৰিলে কিন্তু তেওঁ লেগেচিটো জীয়াই ৰখা আমাৰ দায়িত্ব নাজানো তেওঁ অসমখনৰ কাৰণে চব উৎসৰ্গা কৰিলে তেওঁ নিজৰ লাইফ তেওঁ নিজৰ কেৰিয়াৰ আৰু ডাঙৰ কৰি দিলেহেঁতেন নেশ্যনেল ৱাইজ ইণ্টাৰনেশ্যনেল ৱাইজ যিটো এতিয়া এটা বহুতৰ মেণ্টেলিটি যে বম্বেত গৈ ডাঙৰ কাম কৰিলেহে ডাঙৰ কাম হয় বম্বেত এখন চিনেমা চান্স পালে বা বম্বেত এটা হিন্দী গান গাব গ'লে অসম সন্তান অসমৰ স্বাভিমান অসমৰ আমুক অসমৰ তামুক অসম সন্তান এইবোৰ কৈ পেলাই আমি বহুত ফূৰ্তি পাওঁ সাউথ ইণ্ডিয়া যিমান কেইখন ইণ্ডাষ্ট্ৰী আছে তেওঁলোকৰ এখন এখন ৰাজ্য তেওঁলোকে কেতিয়া সেইটো ডাঙৰকে নাভাবিলে যে তেওঁলোকৰ কাৰণে নিজৰখন নিজৰ জেগা নিজৰ আৰ্ট এণ্ড কালচাৰ সদায় ডাঙৰ হাই টাইম অসমীয়া জীয়াই থাকিব আজি যে আপোনালোক সাৰ পাইছে আজি যে আপোনালোক জাগ্ৰত হৈছে মই ভাবো যে আপোনালোকে জীয়াই ৰাখক জুবিনদাৰ যি প্ৰচেষ্টা জুবিনদাই যি বিচাৰিছিলে তেওঁলোকে বলিউডত সোমাই থকাকে নাই অসমখনত সোমাই অসমৰ কাৰণে কৰি আছিলে আৰু এনেকুৱা যি শিল্পী আজিও অসমত আছে তেওঁলোকক জীয়াই থাকোঁতে আপোনালোকে সন্মানটো দিব কিন্তু তেওঁলোকক আপোনালোকক মৰম দিব তেওঁলোকক আপোনালোকক চেনেহ দিব মই কোৱা নাই যে কোনোবা জুবিন গাৰ্গ বনিব পাৰিব কাৰো সাধ্য নাই কিন্তু জীয়াই থাকিব পাৰিব অসমৰ কাৰণে বহুত কাহি কৰিব পাৰিব জয় জুবিন দা